হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু আজি মৰ্ণিং মৰ্ণিং বহুত ব্যস্ত মই এইফালে মানুহজনে বিলাহী চাং বনালে যোৱা যোৱাবাৰেই বিলাহী লাগিছিল তাৰে গুটি পৰিছিল যে পকা গুটি নিজেই পুলি ওলালে আৰু এইফালে মানুহজনে দোকান দিয়াত মানে ব্যস্ত মানে বনাই আছে যিটো আজি ৰাস ৰাতি আৰু ৰাতিপুৱা কামখিনি কৰি আছে দোকান বনোৱা মেলত গুৰি মেলি কৰি আৰু মানে ভিতৰৰ কাম কৰি থাকোঁতে বাহিৰলৈ আহেগৈ ৰাতিপুৱাৰ পৰা আৰু ইয়াত বনাই আছে নিজে দিম বুলি ভাবিছোঁ নিজৰ কণীবিলাক আমি ইয়াত বেলেগে লৈ আমাক ভাড়া দিয়ে আৰু এয়া মই পাপৰ চপ বনাই আছোঁ আপোনালোকে বাকী বস্তুবিলাক ইগন'ৰ কৰিব দেই মানে একদম ইফালে কাম কৰিছোঁ ইফালে লেতেৰা হৈছে মানে নক'ব আৰু এয়া কণী চপ বনাই থৈছোঁ এইটো পাপৰ চপ আৰু মই বনাই আছোঁ মানুহজনে মছলাটোহে বনাই দিলে মানে যিটো পিটিকা কয় সেইটো বনাই দিছে আৰু এইটো মই ভাজে ভাজে ভৰাহে গৈছোঁ আৰু দেই পাকঘৰ মানে একে অৱস্থা নাই আৰু আপোনালোকে নাহাঁহিব আৰু দেই কৈ দিছোঁ আৰু এইফালে মানুহজনে ঘুগুনি বনাই থৈছে একদম চৌকাও মানে একে অৱস্থা নাইকিয়া কৰি থৈছে আৰু এইয়া আৰু দোকান এতিয়া প্ৰায় সজোৱা সৰু মানুহজনে ইয়াত মানে ফ্ৰাই কৰি আছে অলপ অলপ চলপ বনাই থৈছে আৰু বাকীখিনি গোটেইখিনি নাই বনাই দল আঠাখিনি কেঁচাকৈ আছে ফ্ৰাই কৰি দিলেও হ'ল আলমানু আহিলে মানে অলপমান ফ্ৰাই কৰি আছে সেই পাপৰ চাপটো পাপৰ চাপটো বহুত টেষ্টি হৈছে মানে আনকমন ষ্টাইলত বনোৱা হৈছে এইবাৰ সেয়া চব আৰু পাপৰ চাপ পিঁয়াজো আছে ৰাতিলৈ সেইখিনি বনালে এতিয়া বৰ্তমান আৰু মই ৰাস চাবলৈ আহিলোঁ গোপী নাচি আছে মানে মই গোটেই ৰাসখনতো চাবলৈ নাপাওঁ তাৰে মাজতে অকণমান চাবলৈ আহিলোঁ মানুহজনক দোকানত অকলে এৰি থৈ যিহেতু দোকানতো মানুহবি এয়া গোপী নাচি আছে ভাল লাগিছে বাৰু ৰাসখন চাই গোটেইখন চাব নাপালোঁ যিকণ চাইছোঁ আৰু ভাল লাগিছে বাকী চবৰ মুখে মুখে শুনিছোঁ আৰু ভাল হৈছে ভাল হৈছে বুলি কোৱা এয়া এতিয়া নাচি আছে গোপীসকলে আপোনালোকৰ ফালে ৰাস হৈ গ'ল নে জনাবচোন দেই আমাৰো কিন্তু শেষতীয়া আৰু ৰাতিয়ে মোৰ মানুহজনৰ কাৰণে বেগটো পেকিং কৰি দিলোঁ যাবৰ কাৰণে আৰু মই এয়া মৰ্ণিং মানে নেক্সট ডে আৰু পানী চানী গাই লৈছোঁ আৰু এইফালে মই বন আনিছিলোঁ মাৰ কাৰণে শাহুমাৰ কাৰণে যিহেতু বিস্কুট চিস্কুট ইমান খাই ভাল নাপায় আৰু সেইকাৰণে মই বন আনিছিলোঁ এয়া টেমাত ভৰাই আছোঁ এটা এটাকে আৰু এই বনটো খাই ভালেই লাগে বাৰু ভোক চোক মৰি যায় মানে এটাক খোৱা লগা লাগে চাহৰ লগত আৰু এইফালে মই মাছ লৈছিলোঁ ৰাতিপুৱা ৰৌ মাছ আৰু আজি ৰৌ মাছ পালেঙৰ লগতে বনাম জুইত বনাম আৰু এইফালে মই জুইৰ পৰা ধৰি লৈছোঁ একদম সেয়া কেৰাহী গৰম হ'ল ইয়াতে মাছো ভাজিলোঁ সেয়া হৈছে ঘৰৰ পালেং ভিডিঅ' কৰা নহ'ল দেই খালি ঘৰৰ পালেং হয় মানে ছিগিছিলোঁ আৰু এতিয়া মই ভাবিছোঁ স্কুটিখন ষ্টাৰ্ট দি লওঁ মানে যিহেতু মই মানুহজনেও নাই আৰু ৰাতিপুৱাই মই স্কুটিখন ষ্টাৰ্ট দিওঁ ম'বিলটো উঠিবৰ কাৰণে নহ'লে বেটেৰীটো ডাউন আৰু পিক মাৰিব লাগে ডাবল ষ্টেণ্ড কৰি থৈছোঁ মই চেলফটো হয় কিন্তু মই পাঁচ মিনিটৰ কাৰণে দি থ'ম মই আৰু স্কুটিবোৰে ষ্টাৰ্ট হৈয়ে আছে এতিয়া বন্ধ কৰিয়ে দিওঁ ইফালে ভাত পানী খাই কৰি মই বৌহঁতৰ লগত আহিলোঁ পুখুৰীলৈ বৌহঁতৰ পুখুৰীলৈ সেয়া বৈ লগ ধৰিলে যাম আহিল তাৰপিছত মই আহি সেই পুখুৰীটোৰ পাৰত আছোঁ বৈ জলকীয়া ছিগি আছে লগতে ভণ্টিজি মানে ভতিজাজনীও আহিছে সেইয়া পুখুৰী দানা দিছে মাছৰ একদম মাছ কেতিয়াই আছে দেখিছেই নহয় বহুত ডাঙৰ পুখুৰী নহয় বিচাৰি গলেও বেয়া নহ'ব আবেলি তালৈকে গ'লো লেচা মৰমে মাৰে ঐ মাৰে ঐ তোৰ মন পাব আছে নেহঁত তেন্তে আজিলৈ আহিছোঁ দেই বাই গুড নাইট